সিডলিং ট্রেস প্রস্তুতকরণের বাবে আমাক পোনপ্রথমে ধুই লওয়া ককপিট অর্থাৎ নারিকলের বাকলির পৰা ওলোৱা আহবোৰৰ প্রয়োজন হব। ইয়ার লগতে আমাক ভালদরে প্রস্তুত করা কেঁচুসারেরও প্রয়োজন হব। ইয়ার উপরও আমাক জৈবকারক কিছুমান অর্থাৎ বায়ো এজেন্সের প্রয়োজন হব, যেনে ট্রাইকোডার্মা, এজোস্পিরেলিয়াম আৰু ফসফেট সলিবোলজিং বেক্টেরিয়া অর্থাৎ পিএসবি। এয়া আপোনালোকে দেখিব পাইছে 98টা সৰু সৰু গাঁত থকা এখন সিডলিং ট্রে। এই সিডলিং ট্রেত দিবলৈ আমাক উন্নত মানৰ হাইব্রিড বীজৰো প্রয়োজন হব। নিজৰ সুৰক্ষিতৰ প্রতি লক্ষণ ৰাখি আমাক এজোৰ গ্লোভছ, গামবুজ আৰু চশমাৰ প্রয়োজন হব। পানীৰে পৰিষ্কাৰ কৰা ককপিটখিনিক আমি হাতৰ মুঠিত ৰাখি এইটো পৰীক্ষা কৰাটো দৰকাৰ যে হেমেকা ভাবটো তাৰ আছেনে নাই। মন কৰিবলগীয়া কথা যে এই ককপিটটোৰ মুঠিটোত কোনো ধৰণৰ পানী যাতে জমা হৈ নাথাকে। আমি মাটির মিশ্রণটো অর্থাৎ পোটিং মিক্সারটো প্রস্তুত করবলৈ লওঁতে দরকার হওয়া জীবাণুহার সমূহ ভালদরে জুখি লব লাগিব। 100 কেজি পোটিং মিক্সারটোত প্রস্তুত করব লওঁতে আমাক 160 গ্রাম পিএসবি আৰু 160 গ্রাম এজোস্পিরেলিয়াম প্রয়োজন হব। মিশ্রণখিনি তৈয়ার করিবৰ কাৰণে আমি এখন বহল পলিথিন বা তিরপাল মাটিত পাৰি লব লাগিব আৰু তাৰ ওপৰত দৰকাৰী সামগ্ৰী যেনে ককপিট, জীৱাণুহাৰ সমূহ আৰু কেঁচুসাৰখিনি ভালদৰে সংমিশ্ৰণ কৰিব লাগিব। ইয়াৰ উপৰিও আমি এই মিশ্ৰণখিনিৰ ওপৰত নিৰ্ধাৰিত অনুপাতৰ জুলীয়া যৌগকাৰক যেনে ট্ৰাইকোডাৰ্মা আদি সিঁচি দিব লাগিব। এইখিনি কৰাৰ পিছত আমি গোটেই মিশ্ৰণখিনি মিহলাই দিব লাগিব। মন কৰিবলগীয়া কথা যে মিশ্ৰণখিনি মিহলাওঁতে ইয়াত কোনো ধৰণৰ গোট নাবান্ধে আৰু ইয়াত কোনো ধৰণৰ ধূলি বা প্ৰদূষিত বস্তু আহি যাতে নপৰে আৰু যদি পৰা দেখে তাক তৎক্ষণাত আঁতৰাই দিব লাগিব। ইতিমধ্যে আমাৰ পটিং মিক্সাৰখিনি তৈয়াৰ হৈ যোৱাৰ পিছত আমি তাক সিডলিং ট্ৰে এখনৰ ওপৰত সমান্তৰালভাৱে ঢালি দিব লাগিব। সিডলিং ট্ৰেখনৰ সকলোখিনি গাঁত পূৰ হৈ যোৱাৰ পিছত আমি ইয়াত থকা অতিৰিক্ত ককপিটখিনি এডাল বাহৰ মাৰিৰে এনেদৰেই আঁতৰাই দিব লাগিব। ইয়াতে মন কৰিবলগীয়া কথা যে গাঁতবিলাক পূৰ কৰোঁতে আমি কোনো হেঁচা বা জোৰৰ প্ৰয়োগ যাতে নকৰোঁ। ট্ৰেখন প্ৰস্তুত হৈ যোৱাৰ পিছত আমি এডাল পেঞ্চিল বা সৰু কামিৰে 1 চেণ্টিমিটাৰ দৈৰ্ঘ্যলৈকে এনেদৰে কিছু সৰু সৰু ফুটা কৰি দিব লাগিব। তাৰপিছত আমি এই গাঁতবোৰত বা ফুটাবোৰত এটা এটাকৈ বীজখিনি দি যাব লাগিব। এই কাৰ্য সম্পূৰ্ণ হোৱাৰ পিছত আমি বাকী থকা ককপিটখিনি সেই গাঁতখিনিত ছটিয়াই বা ঢাকি দিব লাগিব। অতিরিক্ত ককপিটখিনি আমি পুনৰ এডাল মাৰিৰে আঁতৰাই দিব লাগিব। তেনেকৈ বাকী থকা সকলোখিনি সিডলিং ট্ৰেৰ ওপৰত আমি এই পদ্ধতি ব্যৱহাৰ কৰিব লাগিব। এই সকলোখিনি কাৰ্য হৈ যোৱাৰ পিছত আমি সিডলিং ট্ৰেখনত অলপ পাতলকৈ পানী ছটিয়াই দিব লাগিব আৰু ট্ৰেসমূহ এখনৰ ওপৰত এখন ঠিক এনেদৰে জিগজাগকৈ থ'ব লাগিব। অবশেষত আমি গোটেই ট্ৰেখিনিৰ ওপৰত এখন কলা পলিথিন বা তিৰপালেৰে ঢাকি দিব লাগিব আৰু তেনে কৰিলে তাৰ প্ৰয়োজনীয় পোহৰ, তাপ, আৰ্দ্ৰতা আদি বজাই ৰখাত বীজৰ অনুকৰণৰ গতি খৰকটীয়া কৰাত সহায় কৰে। ধন্যবাদ।